মিছা কথা কোৱাটো আইন উলংঘা হয় নে নহয়? তেখেতক বারে বারে কোৱা হৈছে যে নামকেইটা কৈ দিয়ক, তেখেতে নাম কব নোৱাৰে। মিছা কথা কৈ আইন উলংঘা কৰাটো মোৰ মতে দণ্ডনীয়। কথা কোৱাৰ অধিকাৰ আছে, কথা কোৱাৰ অধিকাৰ আছে, কিন্তু মিছা কথা কৈ বিপথে পৰিচালিত কৰাৰ অধিকাৰটো নাই। তাৰ কাৰণে কিন্তু চৰকাৰে ব্যৱস্থা ল'ব লাগিব। ধাৰা বেলেগ লগাইছে বুলি কৈছে, মই ইমান ধাৰাৰ কথা নাজানো। মই মই এটা বস্তু দেখিছোঁ যে আমি এটাও চাকৰি দিব নোৱাৰোঁ আজিকালি। আপোনালোকে হয়তো দেখিব যিমান মানুহ আমাৰ তালৈকে চাকৰি বিচাৰি আহে, এইকেইদিনত আমি কি কৰোঁ, হাত জোৰ কৰি তেখেতলোকক মইতো ক্ষমা বিচাৰোঁ। কাৰণ মোৰ সমষ্টিৰ মানুহ আহে, সমষ্টিৰ মানুহকতো মই বেয়াকৈ ক'ব নোৱাৰোঁ। মই মোৰ সমষ্টিৰ মানুহ যদি চাকৰি বিচাৰি আহে, মই ক্ষমা বিচাৰোঁ, কাৰণ আমি চাকৰি দিব নোৱাৰোঁ। এতিয়া কোনোবাই এনে দালাল চক্ৰটো থাকেই, প্ৰত্যেকবাৰে ওলাই আছে, কিন্তু তেওঁলোকে চাকৰি দিব নোৱাৰে। এতিয়া সকলোৱে যাতে সচেতন হয়, সকলো ৰাইজ যাতে সচেতন হয়। কোনোবাই যদি চাকৰি দিম বুলি কয়, সেয়া মিছা কথা। তেনেকুৱা দালালৰ কবলত যাতে কোনো নপৰে, বাৰে বাৰে সকলোকে অনুৰোধ কৰিছোঁ। মই সেইটোৱেইতো কৈছোঁ, মই আকৌ আচৰিতে হৈছোঁ। মই দেখিছোঁ যে আপোনালোকৰ টিভিতে মই ক'ৰবাত দেখিছোঁ জলসম্পদ বিভাগৰে চাকৰি দিয়াম বুলি কৈছে। আপুনি যদি বিশ্বাস কৰে, কেইদিনমানৰ আগত মোৰ সমষ্টিৰ এগৰাকী মণ্ডল সভানেত্ৰী, আমাৰ সমষ্টিৰ মণ্ডল সভানেত্ৰী, তেখেত আহিছিলে মোৰ ঘৰলৈ ল'ৰাৰ চাকৰিৰ কথা। মই হাতযোৰ, মোৰ ঘৰত চাগে ভিডিঅ' ৰেকৰ্ডিং কৰিব থাকিবই, CCTV আছেই মোৰ ঘৰত। মই হাতযোৰ কৰি তেখেতক কৈছিলোঁ যে বাইদেউ, মই ক্ষমা খোজাৰ বাহিৰে মোৰ উপায় নাই, কাৰণ আমি নোৱাৰোঁ। এতিয়া আমি নোৱাৰোঁ, আমাৰ সমষ্টিত কোনো ল'ৰাক আমি চাকৰিও দিব নোৱাৰোঁ, সেই পৰিৱেশ এতিয়া নাই। গতিকে দালালৰ পৰা সাৱধান হোৱাৰ বাহিৰে এইখিনি সময়ত একোৱেই নাই। কিন্তু কংগ্ৰেছে কৈছে যে মৌলিক অধিকাৰ খৰ্ব কৰিছে, তেওঁলোকে কৈছে যে কথা ক'ব নোৱাৰে। কথাটো তেনেকুৱা নহয়, আপুনি যদি এনেই ক'ব আৰু উত্তৰ দিব নোৱাৰিব,